খসা বুলি মারিছো চকুত ধুলি আনক ঠগাই খাইছো হাবাথুৰি মিছাকে খসা বুলি মারিছো চকুত ধুলি আনক ঠগাই খাইছো হাবাথুৰি কি যে হল দিন কাল ভাবি যে না লাগে ভাল কি যে হল দিন কাল ভাবি যে না লাগে ভাল গোলমাল আজি গোলমাল গোলমাল আজি গোলমাল চৌপাশে মাথো পাইমাল পকেটত নাই মাল মন নালাগে ভাল গোলমাল আজি গোলমাল মই তোমাক এই বিৰু নামৰ চুৰটোৰ পৰা আঁতৰি থকাটো বিচাৰোঁ মই কালি সকলোবোৰ কথা ভালদৰে গম পালো পালা ভাল মানুহৰ যে এই পৃথিৱীত স্থান নাই একেবাৰে নাই ভাল কাম কৰিলে সমালোচনা হয় হয় আৰু ভাল মানুহক বেয়া দৃষ্টিৰে চায় ৰবাচোন ৰবা ৰবা তুমি কাৰ কথা কলা তই যে মোক এনেকে গতিয়াই দিছ মোৰ ভুলটো ক সেইটো ক তই মোৰ সংসাৰখন শেষ কৰি দিলি চা তোর গার উপর কোনোবাই হাত উঠাইছে বন্ধু হিসেবে মই সহ্য নহল মই পুলিশক খবর দিলু এয়া মই ভাল কাম করিলু নে ভুল কাম করিলু বেয়া করিলি বুঝিলু উপকারীক অজগরে খায় তো একে মোর ঘর পৰা উলা উলা আহিলা আহিলু কেনে পারা হয়নে মিলিছে নে মই কোৱা কথাবোৰ মিলিছে নে মিলিছে একদম মিলিছে আপুনি মোক অথাৰ সাগৰৰ পৰা পাৰ কৰিলে হয় নে হয় ৰাতিপুৱা কথা পাতিলো অহ হ'ব গুড নাইট ডিনাৰ অ' সুলেখা তুমি এ তুমি পিছে ক'লে যোৱা কাম এটাত ওলাই আহিছো খবৰটো শুনি যাই ভাল লাগিলে আকৌ কোনটো খবৰ এ তোমাৰ দেউতাক যে পুলিচে ধৰি নিলে সেইটো হবলা ভাল খবৰ অঁটো আকৌ বহু লেখা জহইনটো ফাঁচি অৰ্ডাৰটো কেতিয়াকৈ আহিব কি বিৰু তুমি আজি মোৰ কথাখিনি শুনিবই লাগিব চোৱা বৰষা বিৰু তুমি মোক কিয় বেয়া পাই আছা কোৱাচোন মইতো তোমাৰ একো বেয়া কৰা নাই মোৰ ভুলটো ক'ত কোৱা তোমাৰ ভুল নাই তেন্তে মোৰ ঘৰত চকীদাৰ হিচাপে থকা মানুহজনে তোমাক মিছবিহেভ কৰিছে তোমাক বেয়া ব্যৱহাৰ কৰাৰ বাবে মই তেওঁক গালিও পাৰিছোঁ মই আৰু কি কৰিম কোৱা মানুহৰতো ভুল হয়েই ন ক্ষমা কৰি দিয়াটোহে মানুহৰ ডাঙৰ গুণ নহয় জানো সেইটো হয় তেন্তে তুমি মোৰ পৰা কিয় আঁতৰি ফুৰিছা বিৰু তুমি মোক দেখিলেও নেমাতা ফোনো নকৰা একচুৱেলি হ'ব মোক এক্সকিউজ নালাগে মোক তোমাৰ বন্ধুত্বৰ প্ৰয়োজন বিৰু প্লিজ মোৰ লগত আগৰ দৰে কথা পাতা না তুমি মোক বেয়া পাই থকাৰ পৰা মোৰ কেৱল টেনশ্যনহে হৈ থাকে একো কামতে মন নবহে মোৰ দেউতাক পুলিচে ধৰি নিছে খবৰটো শুনি তুমি ভাল পাইছা যাই ভাল পাইছো ফাঁচি হ'ব লাগে বুলি কৈছা অ কৈছো তো আকৌ অলপ মোক চম্ভালি কথা কবি ঠেটেইকা সুলেখা তুমি কিয় গালি পাইছা বাৰু শুনা না তুমি এতিয়া একদম ফি তুমি মন গ'লে এতিয়া বোলে বিয়া হৈ যাব পা ঐ তোৰ মূৰৰ পৰা মানে বিয়াৰ ভূতটো আঁতৰাই নাই হা ঠেটেইকা খং কৈছা কিয় বাৰু অ সুলেখা তোমাক মই একেবাৰে অন্তৰ পৰা ভাল পাওঁ অ এতিয়া পটককে কেনেকে পাহৰো বাৰু এই ফটো আমিবোৰ এৰ এই এতিয়া বিয়া পতাটো হে ফটোৱা কথাহে হ'ল অ সুলেখা তুমি যদি মোলে বিয়া হোৱা একেবাৰে ৰাজৰাণী হৈ থাকিব পাৰিবা হয় নেকি এনে তুমি কোনখন ৰাজ্যৰ ৰজা হে উদাহৰণটোহে দিছো আঁতৰ মোৰ চকুৰ আগৰ পৰা এনেই দেৰি হৈছে অ সুলেখা সুলেখা অ তাৰমানে মোৰ প্ৰতি তোমাৰ আৰু বেয়া ভাৱ নাই একেবাৰেই নাই মোৰ লগত আগৰ দৰে কথা পাতিবা পাৰিম থেংক ইউ বিৰু আনে হাজাৰবাৰ ক'লেও মোৰ তোমাৰ প্ৰতি একো বেয়া ধাৰণা নাহে কালি মই থানালৈ গৈ সকলোবোৰ কথা গম পালোৱেই নহয় তোমাৰ তুমি থানালৈ গৈছিলা অঁ কিন্তু কিয় তুমি কেনেকুৱা জানিবলৈ মই কেনেকুৱা বুলি গম পালা তুমি এজন সঁচাকৈ ভাল ল'ৰা
ভাল মানসিকতা থকা লৰা, মানৱতা থকা লৰা। তুমি যি কাম কৰিছা সকলোৱে কৰিব নোৱাৰে। কালিৰ পাছত মোৰ তোমাৰ প্ৰতি ধাৰণাই সলনি হৈ গ'ল। হে ভগৱান, চুৰ বুলি যে গম নাপালে। হৰি, কি ভাবিছে? কালিৰ ঘটনাটো আকৌ ভাবিবলৈ কি আছে? কালি বীৰু আৰু মামাই যে এই সৰু ছোৱালীজনীক থানালৈ আনিছিল, ভাল লাগিল। মানুহে মানুহক এনেকৈ সহায় কৰিব লাগে দিয়কচোন। কিন্তু কিন্তু কি? আচ্ছা মেডাম, বীৰু আৰু মামাই সেই ধনী মানুহজনৰ ঘৰলৈ গৈছিল কিয়? কেনেবাকৈ চুৰ কৰিবলৈ যোৱা নাছিলতো? অঁ, মই কথাটো ভবাই নহ'ল নহয়। এই বীৰু আৰু মামাক বুজিবলৈ বৰ টান মেডাম। এক প্ৰকাৰে সিহঁতে ভাল কামেই কৰিছে, কিন্তু এক প্ৰকাৰে চুৰ কৰিবলৈ গৈ বেয়া কামতো কৰিছে। আপুনি বহুদিনৰ পিছত এটা পইণ্টৰ কথা কৈছে। হয় মেডাম, মই বহুদিনৰ পাছতহে ভাল কথা এটা কওঁ। ইহঁত দুটাক মাতক। অ'কে। তোমাৰ কথা মই মোৰ মাক ফোন কৰি কৈছোঁ, তোমাৰ এই কামত বৰ ভাল পাইছে। খুৰীক মই থেংক ইউ কোৱা বুলি ক'বা। ঠিক আছে, ব'লা এতিয়া মোৰ লগত। ক'লৈ? আমাৰ ঘৰলৈ। তোমাৰ ঘৰলৈ? অঁ, সদায় কি আমি এনেকৈ ৰাস্তাত লগ পাই কথা পাতি থাকিম নেকি? কিন্তু এতিয়া কোনো এক্সকিউজ নুশুনো, তুমি এতিয়াই মোৰ লগত আমাৰ ঘৰলৈ যাব লাগিব। মোৰ কাম এটা আছে, ইম্পৰ্টেণ্ট, মই যাবই লাগিব। বন্ধুত্বৰ কাৰণে কাম ক্ষতি কৰিলেও একো নহয়, তুমি এতিয়া মোৰ লগত যাবই লাগিব। ব'লা, আহা ব'লা। যদি কোনোবাই লোহা তলাটোৰ নিচিনা বিধি পথালি দিয়ে, তাকো মই মৰিয়াই মৰিয়াই ভাঙি পেলাম। বেলেগ যি নহওক, মোৰ কথা ৰাখি আজি বীৰু আমাৰ ঘৰলৈ আহিছে। মই বেয়াকে নকওঁ নহয়, ভালটোহে কৈছো। তোমাৰ বন্ধু নহয় জানো, সেইকাৰণে মই ভাবিছিলোঁ আগতে এখন ঘৰলৈ আহিছে বুলি। ঠিক আছে বীৰু, কথাবোৰ চিধাকে ক'লেও এওঁ বেয়া মানুহ নহয়। তোমালোক দুয়ো কথা পাতা, মই তোমাৰ কাৰণে খোৱাৰ ব্যৱস্থা কৰোঁ দেই। হ'ব। এইখনে আমাৰ ঘৰ। বৰ ধুনীয়া দেই ঘৰখন, ঘৰখন বৰ ধুনীয়া ঠাইত আছে। ৱাহ ৱাহ, এওঁ যেন এইখন ঘৰৰ কথা নেজানেই। আপুনি আছে? ভালে আছে, ভগৱানে ৰাখিছে। ৱাই, তুমি এইখন ঘৰৰ কথা নেজানা নেকি? খুৰা, আজি যাতে তুমি এওঁক একো বেয়াকৈ নোকোৱা। বেলেগ যি নহওক, মোৰ কথা ৰাখি আজি বীৰু আমাৰ ঘৰলৈ আহিছে। মই বেয়াকৈ নকওঁ নহয়, ভালটোহে কৈছোঁ। তোমাৰ বন্ধু নহয় জানো, সেইকাৰণে মই ভাবিছিলোঁ আগতে এইখন ঘৰলৈ আহিছে বুলি।
ঠিক আছে বীরু, কথাবোৰ সিধাকে কলেও এও বেয়া মানুহ নহয়। তোমালোক দুয়ো কথা পাতা, মই তোমাৰ কাৰণে খোৱাৰ ব্যৱস্থা কৰিম দেই। হ'ব। স্বামী আকৌ হবলগীয়া তই কম বস্তু নহয় দেই, ছোৱালীজনীক ফুচলাই মেলি আকৌ ঘৰ সোমালিহি। হে, ঐ দেতা। ক বেটা, কেনেকুৱা পালি মোৰ এই খেলখন? কোনখন? এইখন। এইখন? তই মোক ঘৰৰ পৰা খেদি পঠিয়ালেও মই এই ঘৰ এৰি নাযাওঁ। হয় নি? সুৰ লগাব নালাগে, একেবাৰেই হয়। মই হলো কঁঠালৰ এঠা। কঁঠালৰ এঠা? মিঠাতেল দিলে দুই মিনিটত চাফা। এঠা গুচাব মই জানো। জানি কি কৰিবি? মোক আঁতৰোৱা ইমান সহজ নহয়। শিক্ষা দি আছো তোক। তই? মই? হাঁহিব নালাগে, চাই থাক তই। চাই থাক মই নহয়, চাই থাক তই। হয় হয়, মই আৰু কি কি ভাওনা কৰোঁ তোক দেখুৱাই আছোঁ। তই আমাৰ ঘৰৰ পৰা ওলা, ওলা বুলিছোঁ নহয়, তই নিজে ওলাবি নে মই মানুহ মাতিব লাগিব? অ' সুলেখা, খং কৰিছা কিয় বাৰু? মোৰ নিচিনা সুন্দৰ সুঠাম ল'ৰা এটা তুমি ক'ত পাবা বাৰু? হে ভগৱান! এ সুলেখা, ভগৱানক মাতিব নালাগে। মই হলো মানুহটোৱে আনৰ দুখ সহ্য কৰিব নোৱাৰা মানুহ। হ'ব, মোৰ দুখৰ সমভাগী হ'ব নালাগে। অহুলেখা, পুৰণিক পাহৰি নতুনক আদৰি ল'ব লাগে। তুমি যদি মোৰ লগত থাকা, একেবাৰে সুখৰ সমভাগী হ'ব পাৰিবা। সুখৰ সমভাগী হ'ব পাৰিম? তোক মই কিমানবাৰ ক'ব লাগে যে তোৰ লগত মই বিয়া নহওঁ বুলি? অহুলেখা, তুমি এবাৰ মোলৈ বিয়া হৈ চোৱা না, তোমাক মই আকাশৰ জোনটো আৰু আনি দিম। আকাশৰ জোন আনি দিয়? ৰ, এতিয়া মই মানুহ গোটাই আছো। কি জোন আনি দিয়ে? ইয়াকে যে হেকা নিদিলে নহব। ৰ, কোন কোন আছে আহকচোন, ই মোক কি প্ৰস্তাৱ দিছে চাওকিচোন। অ' সুলেখা, এই চিয়বাখন কিয় কৈছা? এনেকে মানুহে কি বুলি ভাবিব? মই আহিলো দেই। ইয়াৰ ফুটতৰাই আছো মই, চালা মোক বিয়া পাতিবলৈ আহে। ঘৰখনটো চিনি পালাই, আহি থাকিবা মাজে মাজে। এই আহিব আহিব, তুমি নকলেও সি আহিব ন? এনে কথা এটা কৈছো আৰু দেই, আপোনাৰ ব্যৱহাৰটো বৰ বেয়াহে। ঘৰত অহা আলহীক সি বুলি কয়। হয় দেই খুৰা, আপুনি এওঁক ইমান বেয়াকৈ কিয় কৈছে? আচল কথা কি জানা? হ'ব খুৰা, আপুনি এতিয়া মুখখন খুলিব নালাগে, আপুনি ভিতৰলৈ যাওকচোন। বীৰু, আহা, চাহ আনিছো। ঘৰখনটো চিনি পালাই, আহি থাকিবা মাজে মাজে। এই আহিব আহিব, তুমি নকলেও সি আহিব ন? এনে কথা এটা কৈছো আৰু দেই, আপোনাৰ ব্যৱহাৰটো বৰ বেয়াহে। ঘৰত অহা আলহীক সি বুলি কয়। হয় দেই খুৰা, আপুনি এওঁক ইমান বেয়াকৈ কিয় কৈছে? আচল কথা কি জানা? হ'ব খুৰা, আপুনি এতিয়া মুখখন খুলিব নালাগে, আপুনি ভিতৰলৈ যাওকচোন। হ'ব বৰষা, একো নাই দিয়া। অ খুৰা,
আপুনি ইয়াতে থাকক থাকক। হেৰি কলিতা, কি ভাবিছে? হে কলিতা, কি ভাবি আছে? বোলো কথা এষাৰ সুধিছো, কি ভাবি আছে? কিনো ভাবিব আৰু, আপোনাৰ কথা এটাকে ভাবি আছিলোঁ। মোৰ কথা কি ভাবিছে? মোৰ কথা ঘুমনীয়াটো কাঢ়িহে গুচি গ'ল যে, একো নকলৈ দেখোন, বেয়া পাওঁ। কলিতা, এই কলিতা, দেউতা কি কৰিছে? কুকুৰহঁত, তহঁতি মোক মুখ নেদেখাবি, জিনা হাৰাম কৰি দিছ। এইবাৰ আকৌ আমি কি কৰিলোঁ? কি কৰিলোঁ মানে, এই বিৰুৱে এইবাৰ বৰকাক ধৰিছে, ফ্ৰেণ্ড পাতিছে, আজি আহি ঘৰ সোমাইছেহি। অ' হয় নেকি? অঁ, কি বোলে মাছৰ টেঙাৰে ভাত খাব, বজাৰ কৰি তাক খুৱাব লাগে, তাৰ এক্টিং আজি মই উলিয়াই আছো মুখে। হয় নেকি? দাঁত চেলাব নালাগে, একে পাথৰতে দাঁত সৰি নপৰিলেও আলু ভাঙি পৰিব, বুঢ়া মানুহৰ লগত ফটো আমি নকৰিবি দেই। অঁ দেউতা, আপুনি ভালহে পাব লাগে, ইমান দিনৰ মূৰত দুয়োটা ল'ৰাকে এসাঁজ খুৱাবলৈ সুবিধা পাইছে। দুটা ল'ৰা বুলি ক'লি যে, মই তালৈকে গৈ আছোঁ। অঁ দেউতা, চিতল মাছ মই বিৰাট ভাল পাওঁ, আৰু যদি নাপায় লোকেল ভকুৱা মাছ হ'লেও হ'ব, চালানি কিন্তু মই নাখাওঁ দেই, কথাটো মনত ৰাখিব। ভাতৰ লগত বিহ মিলাই নিগৰি মাৰা দিম, মাৰি পেলাম বাপেকে। কি যে হল দিন কাল ভাবি যে না লাগে ভাল, কি যে হল দিন কাল ভাবি যে না লাগে ভাল। গোলমাল আজি গোলমাল, গোলমাল আজি গোলমাল, চৌপাশে মাথু পাইমা, ওকে তৎ নাই মা।